মানে সন্মুখতে আমাৰে ছাত্র ছাত্রীসকলে তাৰমানে এই হাইৱেটো ব্লক কৰিছে। কাৰণটো হ'ল তেওঁলোকক এডমিশ্যন দিব লাগে। ময়ো সদায় বিচাৰি আছো তেওঁলোকক এডমিশ্যন দিবৰ কাৰণে, কিন্তু কি হৈছে এইবাৰ আপুনি জানে মানে গোটেই 5% বহুত বেছি, এইকাৰণে এপ্লিকেণ্ট বহুত বেছি আৰু আমাৰ ছিট কম। এতিয়া মোটামুটি আমি প্ৰায় 500 ছিট আমাৰ এডমিশ্যন দিয়াৰ পিছতো আৰু 600 ষ্টুডেণ্ট ৱেইটিং লিষ্টত আছে। গতিকে তেওঁলোকক আমি এতিয়া দিব পৰা নাই এডমিশ্যন, আৰু সেই বিষয়ে আমি গুৱাহাটী ইউনিভাৰ্চিটিলৈ লিখিছোঁ যে আমাক এটা ছিফ্টৰ কাৰণে দিব লাগে। ছিফ্টৰ কাৰণে যদি আমাক পাৰ্মিশ্যনটো দিয়ে তেতিয়াহ'লে মোৰ একো অসুবিধা নাই, মই তেওঁলোকক দিব পাৰিম। কিন্তু গুৱাহাটী ইউনিভাৰ্চিটিয়ে দিয়া নাই, তেওঁলোকক কওঁতে যে গভৰ্ণমেণ্টে 25% বঢ়াই দিব লাগে, গতিকে 25% বুলি বঢ়াই দিছে। গতিকে 25% বঢ়ালে আমাৰ মাত্ৰ 100 ছিট বাঢ়ে, তো 100 ছিটত আমি তেওঁলোকক একমোডেট কৰিম। এতিয়া 600 মানে তেওঁলোকে নোপোৱা হিচাপে আছে। আমাৰ কলেজৰে প্ৰায় 500 ষ্টুডেণ্ট যিখিনি আমাৰ কলেজতে পঢ়া, মোৰ বেয়া লাগিছে যে আমাৰ কলেজতে পঢ়িছে হায়াৰ ছেকেণ্ডেৰী, তেওঁলোকক এটা মই দিব পৰা নাই। কিন্তু মোৰ আৰু কোনো উপায় নাই, যিখিনি পাছ কৰিছে এডমিশ্যন দিছোঁ সেইখিনি আমাৰ কলেজতে এডমিশ্যন দিছোঁ, আৰু বেলেগৰো এডমিশ্যন পাইছে কাৰণেতো যিহেতু মেৰিট লিষ্টত গোটেই আহে, গতিকে বেলেগে এপ্লিকেশ্যন কৰাখিনি পাইছে। কিন্তু মই আমাৰখিনিক দিব পৰা নাই, ভাল পালোঁ হয়, কিন্তু উপায় নাই কাৰণ আমাক ইউনিভাৰ্চিটিৰ পৰা এতিয়া তেওঁলোকক মই অলৰেডি মোৰ ফালৰ পৰা কৰিব পৰাখিনি চব কৰিছোঁ, কাৰণ মই ইউনিভাৰ্চিটিলৈ লিখিবখিনি লিখি দিছোঁ, আমাৰ গভৰ্ণিং বডিত মই ৰিজলিউশ্যন লৈছোঁ, এইটো ৰিজলিউশ্যনটো ইউনিভাৰ্চিটিলৈ লিখিছোঁ। তেওঁলোকে এটা যদি চিফ মোক এলাউ কৰে তেতিয়াহ'লে মোৰ একো আপত্তি নাই। এতিয়া তেওঁলোকক মই কৈছোঁ, তেওঁলোকে আমাৰ চাব অফিচাৰৰ থ্ৰুৱেদি বা আমাৰ MLA মেডামৰ থ্ৰুৱেদি বা ইয়াতে আমাৰ লোকেল সংগঠনৰ ছাত্ৰ সন্থা তেওঁলোকৰ থ্ৰুৱেদি যদি ইউনিভাৰ্চিটিক যদি এটা কনভিন্স কৰিব পাৰে যে আমাৰ এই বিশেষকৈ এই বছৰটোৰ কাৰণে যদি এটা আমাক যদি চিফ দিয়ে এলাউ কৰে তেতিয়াহ'লে মোৰ একো আপত্তি নাই। আমাৰ মই ভাল পাম যে আমাৰ ষ্টুডেণ্টখিনি এই বছৰৰ কাৰণে এটলিষ্ট একমডেট কৰিব পাৰে। গতিকে সেইটোৱে মই তেওঁলোকক চাজেষ্ট কৰিছোঁ। তেওঁলোকে ইতিমধ্যে বুজি পাইছে বা বুজি পাই গৈছে অলপ, তেওঁলোক যিহেতু ছাত্ৰ অলপমান প্ৰথমতে অলপ হুলস্থুল কৰিছে, বন্ধ কৰিছিলে, কিন্তু বুজাই দিয়াৰ পিছত তেওঁলোক বুজিছে। কাৰণ মই যোৱাকালিও এই কথাখিনিকে তেওঁলোকে বুজাই দিছিলোঁ আৰু তেওঁলোকক তাতে যাব দিছিলোঁ। তেওঁলোকে মানে ক'লে যে মই ইয়াতে যদি আমি মানে ষ্ট্ৰাইক কৰোঁ তেতিয়াহ'লে মিডিয়াই গম পাব, মিডিয়াই গম পালে ইউনিভাৰ্চিটিয়ে গম পাব, ইউনিভাৰ্চিটিয়ে গম পালে গভৰ্ণমেণ্টে গম পাব, বঢ়াই দিব। কিন্তু সেইটোতো ভুল, তেনেকৈ গম পালে এইটোতো বঢ়াই নিদিয়ে, মানে তেওঁলোকক এপ্ৰ'চ কৰিব লাগিব। মই মোৰ ফালেও এপ্ৰ'চ কৰিছোঁ, এতিয়া মই তেওঁলোকক কৈছোঁ থ্ৰু আমাৰ বিভিন্ন সংগঠন, আমাৰ MLA বা চাকৰি অফিচাৰ থ্ৰু দিয়া মেম'ৰেণ্ডাম এখন দি যদি ইউনিভাৰ্চিটিক অকণমান ফ'ৰ্চ বা ৰিকুৱেষ্ট এটা কৰিলে যদি এটা ছিট যদি মোক দিয়ে ভাল পাওঁ। প্ৰব্লেম এইটোৱে আমাক, এইখন কলেজত আমাক ছিট দিয়া নাই আৰু ছিট দি আছে, ছিট মানে সকলোকে বাছি বাছি দি আছে। ছাৰে কৈ আছে যে ভাল ভাল ষ্টুডেণ্টক দি আছোঁ, আমিতো বেয়া ষ্টুডেণ্ট নহয়, আমিতো পঢ়ি কেনে যিখিনি পঢ়ি আছোঁ আমি সকলো ল'ৰা ছোৱালী ভাবি আছোঁ আমি এটা ভাল ৰিজাল্ট কৰিম। তো চৰকাৰৰ পৰা আমাক যিখিনি মেট্ৰিকৰ মাৰ্কশ্বিট সেইকাৰণে দিছে তথাপি আমি সেইখিনি সন্তুষ্ট হৈ আছোঁ। আৰু ছাৰে এতিয়া প্ৰিন্সিপাল ছাৰে কৈ আছে যদি ইউনিভাৰ্চিটিৰ পৰা যদি আমাক ছিট দিয়ে তেতিয়াহ'লে আমাক এইখন কলেজত বকোজান কলেজত আমাক ছিট দিব। আৰু আমাৰ এইখিনি প্ৰব্লেম যে সকলো ল'ৰা ছোৱালীক আমাক ছিট লাগে আৰু ছিট লগাৰ কাৰণে আমি দাবী কৰিছোঁ, আৰু সকলো ল'ৰা ছোৱালীক ছিট লাগে বুলি আমি দাবী কৰিছোঁ আৰু আমাক ছিট লাগে। কলেজৰ আমি এইখন কলেজত 2 বছৰ পঢ়িলোঁ, ফাৰ্ষ্ট ইয়াৰৰ পৰা পঢ়ি আছোঁ আৰু ছাৰে কৈ আছে এতিয়া তোমালোকে প্ৰাইভেট কলেজত যোৱা বেলেগত যোৱা। আমিতো সকলো ল'ৰা ছোৱালীতো বহুত বেঞ্চিমেন ল'ৰা ছোৱালী আছোঁ, আমি দুখীয়া ঘৰৰ, আমিতো 10-20 হাজাৰ টকা দি কিন্তু আমি বাহিৰত পঢ়িব যাব নোৱাৰোঁ নহয়। সেইকাৰণে ছাৰক ক'লোঁ যে আমাক আমাক ইয়াতে ছিট লাগে। প্ৰিন্সিপাল ছাৰে যদি প্ৰিন্সিপাল ছাৰে কৈছে ইউনিভাৰ্চিটিৰ পৰা যদি ছিট দিয়ে তোমালোকক তেতিয়াহ'লে আমি ছিট দিম। আৰু আমি ইউনিভাৰ্চিটিত এইখিনিয়ে ক'ব বিচাৰোঁ যে আমাক ছিট লাগে আৰু ইউনিভাৰ্চিটিৰ ছাৰক আমি আমি কাটোৰ অনুৰোধ কৰি কৈছোঁ আমাক সকলোকে ছিট লাগে আৰু ছিটৰ কাৰণে আমি দাবী কৰিছোঁ। আমিতো নিজে ৰিজাল্টটো বেয়া কৰা নাই ন, নিজে ইচ্ছা কৰিতো বেয়া কৰা নাই, সত্য আমি কৰিতো বেয়া কৰা নাই ন, এতিয়া চৰকাৰকো দিছে অনুৰোধ কৰিছো আৰু যেনে আমি যেন এই কলেজখনত আছো আৰু গোটেইখিনি যেতিয়া কমপ্লিট কৰি এইখন কলেজৰ পৰা ওলাই যাব পাৰোঁ। প্ৰথম কথা আমি ৰণস্পিকৰ ডাঙৰে যিটো কৈছিল মানে চব ষ্টুডেণ্ট পাছ কৰাই দিছে, যি গতিকে আমাক বৰ্তমান ছিট লাগে, মানে চৰকাৰে যেনেও কৈছিল মানে চব ল'ৰা যদি পাছ কৰিছোঁ ছিটৰ কেপাচিটিটো কৰি দিওঁ, এতিয়া আমাক ছিটৰ কেপাচিটিটো লাগে, আপোনাক ছিটটো বঢ়াই দিয়ক আমাৰ ইউনিভাৰ্চিটি, সেইটোৱে আমাৰ অনুৰোধ। ৰণস্পিকৰ ডাঙৰে কি কৰে সেইটোৱে আমাৰ অনুৰোধ। অনুৰোধ সকলোৰে নাম আৰু ফোন নম্বৰ আৰু এড্ৰেছ আৰু এখন দৰখাস্ত হয় আমাক আজি দিছে, এইখন হ'ল দৰখাস্ত আৰু নাম আৰু ফোন নম্বৰ তেওঁলোকে দিছে। আৰু বাইদেউ যিমানখিনি পাৰে
প্ৰিন্সিপালৰ লগত আলোচনা কৰি এই 300-400 ল'ৰা ছোৱালীক এডমিশ্যন কৰাৰ কাৰণে সুবিধা কৰি দিম বুলি কৈছে। আৰু লগতে আমিও এই ল'ৰা ছোৱালীখিনিক যদি এডমিশ্যন নহয় আমিও আজি আমাৰ বক ব্লক কংগ্ৰেছে কিন্তু সভাপতি বহি নাথাকে, তেওঁলোকৰ লগত যিখিনি আলোচনা বিলোচনা কৰিব লাগে আলোচনা বিলোচনা কৰি প্ৰিন্সিপালক আমি যাতে এই ল'ৰা ছোৱালীখিনিক এডমিশ্যন কৰিব লাগে আমি নিশ্চয় তেওঁক আমি অনুৰোধ জনাম।